ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে নিৰাকাৰ ঈশ্বৰক কোটি কোটিবাৰ ধন্যবাদ জনাইছোঁ আৰু মহান গুৰুজনা আৰু গুৰুমালৈও প্ৰণাম জনাইছোঁ। মই দুটি সাক্ষ্য দিব ওলাইছোঁ। মোৰ নাম অলকা বৰুৱা, মই লিচুবাৰী মণ্ডলীৰে এগৰাকী দাসী। মোৰ সাক্ষ্য হ'ল ফেব্ৰুৱাৰী 3 তাৰিখে ৰাতিপুৱা মই গালি পৰাৰ কাৰণে ল'ৰাটো ঘৰৰ পৰা গুচি গৈছে। পুৱাতে ওলাই যোৱা ল'ৰাটো মই ভাবিলোঁ দুপৰীয়া আহিব, তাৰপিছত ভাবিলোঁ আবেলি আহিব, কিন্তু সি দুপৰীয়া আবেলি একেবাৰে গধূলিলৈকে ল'ৰাটো ঘূৰি নাহিল। বহুত বিচাৰিলোঁ তথাপিতো তাক আমি নাপালোঁ। এই কথাটো মই আমাৰ মণ্ডলীৰ বাইদেউক জনাইছিলোঁ আৰু আমাৰ মণ্ডলী গ্ৰুপতো মই কথাটো জনাইছিলোঁ। মণ্ডলীৰ বাইদেউ আৰু মণ্ডলীৰ 3-4জন ঈশ্বৰৰ বিশ্বাসী আহি মোৰ ঘৰত গধূলি প্ৰাৰ্থনা কৰি দিলে আৰু প্ৰাৰ্থনা কৰাৰ পাছত আমাৰ মণ্ডলীৰ শ্ৰীমতী বিনু হাজিকা বাইদেউ মোক ক'লে যে তই আজি লঘোণ দে, আৰু বাইদেউৰ কথামতে মই লঘোণ দিলোঁ। মনতে ভাবিলোঁ প্ৰভু যীশুক ক্ষমা বিচাৰিলোঁ, হে প্ৰভু মোৰ পাপ অপৰাধ হৈছে, মোৰ ভুল হৈছে, মোক ক্ষমা কৰি দিবা, তুমি যেনেকৈ ল'ৰাটো দিছা তুমিয়ে ঘূৰাই আনি দিবা, আৰু যদি কাইলৈ 12 বজাৰ ভিতৰত ল'ৰাটো ঘূৰি নাহে তেতিয়া মই কিন্তু তোমাক আৰু বিশ্বাস নকৰিম সেইবুলি মই কৈছিলোঁ। আৰু যেতিয়ালৈকে ল'ৰাটো ঘূৰাই নানে তেতিয়ালৈকে মই একো আহাৰ পানী গ্ৰহণ নকৰোঁ সেইবুলিও মই মনতে প্ৰণ কৰিছিলোঁ। মই আগতে যি কৃষ্ণ আৰু শিৱ প্ৰাৰ্থনা কৰিছিলোঁ সেই প্ৰাৰ্থনা মই কৰিবলৈ এৰিলোঁ। সেই এতিয়া যেতিয়া ল'ৰাটো ঘৰৰ পৰা গুচি গ'ল, ঘৰখনত এটা আচৰিত কাণ্ড হৈ যোৱাৰ কাৰণে মোৰ ঘৰৰ মানুহে কৈছিল যে তই আগৰ যি প্ৰাৰ্থনা কৰিছিলি সেই প্ৰাৰ্থনা নকৰাৰ কাৰণে তোৰ আজি এনেকুৱা হৈছে, তই উলিয়াই দিলি সেইবোৰ, তই ক্ষমা খোজ আৰু নতুনকৈ চাকি বাতি দি প্ৰাৰ্থনা কৰ, তেতিয়াহে তোক কিজানি ল'ৰাটো ঘৰলৈ আহিব, এনেকৈ বুলি কৈছিল। কিন্তু মই প্ৰভু যীশুক মনে মনে কৈছিলোঁ হে প্ৰভু মই যেনেদৰে তোমাক বিশ্বাস কৰি এৰি দিলোঁ চাকি বান্তি দিবলৈ, আকৌ মই কেনেকৈ দিম, মই যদি ল'ৰাটো ঘৰলৈ ঘূৰি নাহে তুমিও তোমাৰো বদনাম হ'ব সেইবুলি মই মনতে ভাবিছিলোঁ। আৰু তেতিয়া মনতে প্ৰভুক কৈছিলোঁ যে হে প্ৰভু তুমি ল'ৰাটো 12 বজাৰ ভিতৰত ঘূৰাই আনি দিবা। সেইদৰে পিছদিনাখন ৰাতিপুৱা বিচাৰিলোঁ, তেতিয়াও নেপালোঁ, আৰু 12 বজাৰ আগে আগে 11:30-35 যাওঁতে ল'ৰাটো নিজে নিজে আহি ঘৰ ওলালহি আৰু মোক কৈছিল, মোক চোৱা চিতা কৰিবলৈ কৈছিল, মই কিন্তু একো চোৱা চিতা কৰা নাছিলোঁ। আৰু এটি সাক্ষ্য আছে, ল'ৰাটো ঘৰৰ পৰা যোৱাৰ পাছত সি পঢ়া শুনাত তাৰ একেবাৰে মন নাছিল, কিতাপ সি নোচোৱাই হৈছিল, কলেজলৈও নগৈছিল আৰু পৰীক্ষাত নবহোঁ বুলি কৈছিল, সি কিতাপ একেবাৰে আঁতৰাই পেলাইছিল। কিন্তু মই ঈশ্বৰৰ ওচৰত মোৰ বিশ্বাস আছিল, মই সদায় ঈশ্বৰক এটাই অনুৰোধ কৰিছিলোঁ, কাকুতি মিনতি কৰি মই দিনে ৰাতিয়ে মন অন্তৰৰ পৰা প্ৰাৰ্থনা কৰি আছিলোঁ, হে প্ৰভু তুমি দয়া কৰি কৃপা কৰি ল'ৰাটো পৰীক্ষাৰ ফল কি হ'ব সেইটো মই নাজানো, কিন্তু তুমি যেনে তেনে পৰীক্ষাত বহিবলৈ ল'ৰাটো মনটো ঘূৰাই দিয়া। সেইমতে ল'ৰাটো মনটো প্ৰভুৱে ঘূৰাই দিলে আৰু পৰীক্ষা এদিন শেষে হ'ল। এদিন যোৱাৰ পিছত পিছদিনাখন সি পৰীক্ষা দিবলৈ গ'ল আৰু পৰীক্ষা দিলে, তাৰ কাৰণে মই ঈশ্বৰৰ ওচৰত কোটি কোটিবাৰ ধন্যবাদ দিছোঁ। মই যেনেদৰে ভাবিছিলোঁ তেনেদৰে প্ৰভুৱে মোক দয়া কৰিলে। আৰু মোৰ বহুত কেইটা কথা আছিল ক'বলৈ, কিন্তু মই ইমান দীঘলীয়া নকৰোঁ। এইকেইটা কথা কওঁতে যদি মোৰ কিবা ভুল হৈছে, অপৰাধ হৈছে, তেনেহ'লে প্ৰভু যীশুৱে যাতে মোক ক্ষমা কৰি দিয়ে আৰু গুৰুদেৱেও যাতে মোক ক্ষমা কৰি দিয়ে। আৰু মোৰো বহুত অপৰাধ হৈছিল, বহুত অপৰাধ আৰু বহুত ভুল কৰিছিলোঁ, পাপ কৰিছিলোঁ, সকলো ভুল পাপ ক্ষমা কৰি প্ৰভু যীশুৱে যাতে মোক কৃপা কৰে আৰু যিবোৰ মোৰ অভাৱ অভিযোগ আছে, যিবোৰ ঘৰুৱা অশান্তি আছে, সকলোখিনি যাতে প্ৰভু যীশুৱে মোক সোনকালে দয়া কৰে, তাৰ কাৰণে প্ৰভু যীশুৰ ওচৰত আৰু মহান গুৰুজনাৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ। আৰু এই ভিডিঅ'টো কৰোঁতে যদি মোৰ কিবা ভুল হৈছে তাৰ কাৰণে মোক যেন ক্ষমা কৰে। আৰু ধন্যবাদেৰে প্ৰভু যীশুৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, মহান গুৰুজনা আৰু গুৰুমাৰ সুস্বাস্থ্য কামনা কৰিছোঁ, তেওঁৰ ল'ৰা ছোৱালী তেওঁৰ বংশ পৰিয়াল সকলোকে যাতে সুস্থতা দান কৰে আৰু সকলো মণ্ডলীৰে দাসদাসীসকলক যাতে সকলো অভাৱ অভিযোগৰ পৰা ৰোগৰ দুখৰ পৰা মুক্তি দিয়ে আৰু সকলোৱে প্ৰভু যীশুক বিশ্বাস কৰক, সকলোৱে মনৰ পৰা প্ৰাৰ্থনা কৰক,
প্রভু যীশুৱে নিশ্চয় সকলোকে কৃপা কৰিব। আৰু আমাৰ মণ্ডলী সকলোকে মই ধন্যবাদ জনাইছোঁ। তেওঁলোকে ল'ৰাটি ঘৰৰ পৰা গুচি যাওঁতে সকলোৱে মোৰ কাৰণে প্ৰাৰ্থনা কৰিছিলে, সকলোকে মই পুনৰবাৰ ধন্যবাদ জনাইছোঁ। প্ৰেইজ দা লৰ্ড, প্ৰেইজ দা লৰ্ড।